উইশ ফুলফিল হল এটা প্রশ্ন আহিছে আপোনালোকক দেখুৱাম আপোনালোকে দেখিছে এইটো এইটো ভোল্টৰ হয় আপোনালোকে চাগে গম পাইছে কি বস্তু হ'ব পাৰে আপোনালোকক ভাবকচোন তো বেছি দেৰি নকৰোঁ বলক আনবক্সিং কৰোঁ এইটো হল পাই ভোল্টৰ তো এইটো মই আনবক্সিং কৰিম এতিয়া কেনেকৈনো খোলে অ' বিৰাট টান দেখোন নাথাবোৰ ৰ'ব খুলি আছোঁ দেই অলপমান ধৈৰ্য ধৰক এতিয়া তামাম ধামাকা গান বজাম মই একদম ফুল বেছত মিউজিক চাউণ্ড ছিষ্টেম একদম পূৰা বজাই দিম বজামেই কৈছোঁ চাওঁ এইয়া ওলাওঁ মালটো এইটো হ'ল মোৰ ফাইনেলি বস্তুটো চাওক ৱাও বহুত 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 মানে বহুত হেপি আই এম এইটোক লৈ মানে সাউণ্ড কোৱালিটি ইমান ভাল মানে আপোনালোকে এবাৰ শুনিলে একদম ল'ব মন যাবই ল'বই একদম চিয়'ৰ ট্ৰলি কৈছোঁ বহুত ভাল এইটো হ'ল বেষ্ট বক্সটো এইটো বেষ্ট বক্স নে কি কৈছে এইটো বৰ্ড এইটো বৰ্ডৰ লগ ইয়াতে লগ আছে দেখিছে তো এইটো হ'ল বেষ্ট যোনটো বেছ হয় গানৰ চাউণ্ডৰ তো এইটো আছিলে এতিয়া আপোনালোকক দেখুৱাম বাৰ এতিয়া ইয়াত আছে বাৰ এতিয়া মই আপোনালোকে দেখোঁ বাৰ বাৰত তিনিটা স্পীকাৰ আছে ইনচাইডত আৰু এটা কথা বোটৰ মানে মিউজিক ছিষ্টেমবোৰ খুব ফিনিচিং মানে ফিনিচিং বুলি ক'লে মানে চাই ধৰি টাচ কৰি খুব ভাল লাগে একদম ফিনিচিং সেইকাৰণে বোটৰ বোটে খুব মাৰ্কেট ল'লে মানে এতিয়া বৰ্তমান সকলোৱে বোট বুলি ক'লে আৰু পাগল এতিয়া আৰু খুব আপোনাৰ যিমান হেৰি আছে এই ক্ৰিকেট প্লেয়াৰ হওক চেলিব্ৰিটি হওক তেওঁলোকক ব্ৰেণ্ড এম্বেচেডৰ দি দিলে গতিকে মাৰ্কেট খুব সোনকালে ল'লে বটে এতিয়া চাওক আমি ভিতৰৰ বস্তুখিনি চাই লওঁ এতিয়া মই কাগজখিনি গুচাই দিওঁ আৰু মাৰ্কেট যে নল'ব মানে বস্তুটো কোৱালিটি ভাল ন আৰু কোৱালিটি ভালৰ কাৰণেই মাৰ্কেট ল'লে বস্তুটো সেইকাৰণে আপোনাৰ কিবা এটা বস্তু ইনভেষ্ট কৰিলে বস্তুটো যাতে ভাল হয় গতিকে মই একদম ছেটিছফাইড ট্ৰুলি কৈছোঁ খুব ছেটিছফাইড হয় স্পীকাৰ আছে তিনিটা স্পীকাৰ আছে স্পীকাৰ আছে ইয়াতে আছে মাজত বোটৰ লগো লাগি আছে এতিয়া মই বজাই চাম মানে বজাই চালে একদম মানে ফাইনেলি আপুনি ল'বই মানে তো ঠিক আছে এতিয়া আমি ইয়াৰ ফিটিং কৰোঁ বেছ বক্সৰ লগত আৰু এই বাৰটো এইটো আমি ফিটিং কৰোঁ এটা চিংগল পিচ হয় আৰু এতিয়া চাওঁ আমি ফিটিং কৰি কেনেকুৱা লাগে মানে ৰুমত কেনেকুৱা লাগে যিহেতু তাতে শুনিছোঁ ৰুমটোতো বহুত ভাল লাগিছে এতিয়া ৰুমত একদম পূৰা চব লক কৰি ডোৰ উইণ্ড' চব লক কৰি এতিয়া চাওঁ মানে মোৰ ইক' টাইপ লাগে হল টাইপ লাগে তো মই যেনেকৈ বিচাৰিছিলোঁ পালোঁ তো ওৱান মোৰ উইছ কমপ্লিট ফুলফিল হ'ল অ' আৰু এটা কথা এই যোনটো মই এক্সটেনশ্যন বৰ্ড ল'লোঁ মানে এই যে যোনটো মই খুলি আছোঁ একদম ট্ৰুলি কৈছোঁ একদম কমপ্লিটলি কৈছোঁ মানে বিৰাট ছেটিছফাইড ইমান মজা ফিচাৰ্ছ দিছে নিউ ফিচাৰ্ছ বহুত আই এম হেপী উইথ দিছ একদম খুব ভাল আৰু হেভি হয় বহুত হেভি হয় চাওক না ইয়াতে আপোনাৰ এয়া মই দিলোঁ প্লাগত ইন কৰি দিলোঁ এতিয়া দিলোঁ চুইচ এতিয়া এয়া চাওক কি মডেল ন নতুন আহিছে মালটো মোৰ পচন্দ হৈছে এইটো ইয়াৰ লগত লৈ আনিছোঁ মই তাৰপিছত এতিয়া ফিটিং কৰোঁ বলক এইটো হৈছে ৰিম'ট আপুনি ইয়াতে ভলিউম ভলিউম প্লাছ ভলিউম মাইনাছ ইফালে বেছ বেছ প্লাছ বেছ মাইনাছ থ্ৰী ডিও কৰিব পাৰিব আপুনি যদি ফিল্ম চাই তেতিয়াহ'লে ইয়াতে থ্ৰী ডি আছে থ্ৰী ডি কৰিব পাৰিব আৰু নিউজ মোড আছে এইটো নিউজ মোড কৰিব পাৰিব মানে বেছটো বেছি নাহিব নিউজৰ কথাখিনি ভালদৰে আহিব এইটো আৰু এইটো কেৱল আপুনি টিভিৰ লগতো কানেক্ট কৰিব পাৰিব তো বলক আমি ফাইনেলি আমি ফিটিং কৰিলোঁ পৰ্টেবল কানেক্ট কৰিছোঁ কেৱল কানেক্ট কৰিছোঁ এতিয়া আমি মিউজিক ছিষ্টেমখিনি প্লে কৰি চাওঁ এতিয়া চাউণ্ডখিনি শুনক আৰু
লগা নাই বারে বারে আজি সপোন মোর দি থাকো মোর তুমি তুমি সকলোতে সেই ধেমালি কেনেকুৱা সাউণ্ড কোৱালিটি কেনেকুৱা কমেণ্ট কৰক কমেণ্ট কৰক কেনেকুৱা ভাল লাগিবই লাগিব যদি আপোনালোকৰ বিশ্বাস হোৱা নাই এতিয়াই কাণত ইয়াৰফোনডাল লগাই লওক হেডফোনডাল লগাই লওক তাৰপিছত মোক কমেণ্ট কৰি কওক কেনেকুৱা লাগিছে আপুনি আজিয়ে গৈ কিনি আনিব লাগিব গেৰেণ্টি দি কৈছোঁ মই যদি ইচ্ছা আছে অ'কে মই আশ্চৰ্য বৰপাত্ৰদাৰ গানটো আকৌ লগাই দিছোঁ প্লে' কৰি দিছোঁ আপোনালোকে শুনক আৰু এনজয় কৰক ঠিক আছে কোৱা লগা নাই বাৰে বাৰে